কন্দিলৰ স্বয়ম্বৰ সভাৰ নিশ্চয় কাপেই পাৰবি এই নিৰিবিলি স্থানতেই এই নিৰিবিলি স্থানতেই মোক তুমি বৰ বিশেষে কৰা প্ৰস্তুত কথা সকলো সাজু হৈ আছে মাত্ৰ কৰিলে দিয়া সখা পলম নকৰি বৰ বিশেষে মোক দিয়া বজাই পৃথিবীত কোনো এনে নাৰী নাই জীৱনেই ৰূপত বিমোহিত নহৈ মহাভাৰত যাওঁ যদি এই ৰূপেৰে মই কন্দিলৰ স্বয়ম্ভূৰ সভালে কন্দিল ৰাজকুমাৰী পানী বনে স্থিৰে থাকিব মই জানো যদি মোৰ এই ৰূপত কন্দিল কুঁৱৰী মনোনীত নকৰে মোক নিশ্চয় জানিম মই কন্দিল কুঁৱৰী দৃষ্টিহীন মুখ বাৰু কেনে লাগিছে কন্দিল কুঁৱৰীয়ে মোক মনোনীত কৰিবনে এশবাৰ কৰিব হাজাৰবাৰ কৰিব আপোনাৰ নিচিনা এই ভাৰতবৰ্ষত দ্বিতীয়জন নাই তুমি ধন্য ময়ো ধন্য তুমিও ধন্য আমি এতিয়া কন্দিলৰ সকলোকে পৰাস্ত কৰিব ভীষ্মক নন্দন মোৰ মিত্ৰ ৰুক্মবীৰে কৈছে প্ৰতিজ্ঞা বিষম ৰুক্মিণী মোক কৰিবই অৰ্পণ এইবাবে নকৰি পলম বলা সখা যাওঁ আমি ৰুক্মিণীৰ স্বয়ম্বৰলৈ কোৱা সুপাত্ৰকে হাত দিছে আপোনাৰ নিচিনা গুণবান বলবান শ্ৰীমান ধন্যবাদ দ্বিতীয়জন কলমৰ নাই কৰি অতি শীঘ্ৰে কোনদিন যাত্ৰা কৰিবহে লাগে
অলপমান নহে পাৰিব। ৰুক্মিণী, ৰুক্মিণী, তুমি মোৰ, ৰুক্মিণী, তুমি মোৰ। মূৰ্খ শিশুপাল মই ইয়াকে কয় বোলে গছত কথাত ওঠত তেল নৌ খাওঁতে চেল নে শিশুপালক যে স্বামী পৰণ কৰিব এক প্ৰকাৰৰ পানী যদি সেয়ে হয় এই মহাভাৰতৰ কপাল ভাস্কৰ পণ্ডিতে কৈছে মোৰ বোলে এই ৰাজনন্দিনীৰ লগত পাথৰ যোৱা আছে ৰাজনন্দিনী ক্ষেত্ৰীয় মই হলো ব্ৰাহ্মণ অপবৰ্ণ বিবাহ একো নাই মই ৰুক্মিণীক বিবাহ কৰিমেই ময়ো সাজু হৈ লওঁ ইমান ধুনীয়া মই নহলে তাৰ কপাল বোলে ঠিক নাই ৰুক্মিণী মোৰ ৰুক্মিণী ৰুক্মিণী মোৰ ৰুক্মিণী মোৰ ৰুক্মিণী